crore viewers. আছে জনাদেশ আৰু জনাদেশত আমি জনাই আহিছোঁ প্ৰতি মুহূৰ্তৰ আপডেট আৰু প্ৰতিটো স্থানত উপস্থিত আছে আমাৰ সাংবাদিকসকল গ্ৰাউণ্ড জিৰো ৰিপৰ্ট আগবঢ়াইছোঁ নিৰ্বাচনী ফলাফলৰ দুগৰাকীকৈ সাংবাদিকৰ সৈতে আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ ৰঙাপুৰত আছে জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা জনিয়া সমষ্টিৰ ভোটগণনা কেন্দ্ৰত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা ৰাজু প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ ইতিমধ্যে এ আই ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট আত্মবিশ্বাস প্ৰকাশ কৰিছে ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা যথেষ্ট চৰ্চা চলিছে জনিয়া সমষ্টিক লৈ কিমান সময়ত ট্ৰেণ্ড সন্মুখলৈ অহাৰ সম্ভাৱনা আছে চাওক জয়ন্ত ফকরুদ্দিন আলী আহমেদে যিটো সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিলে সেই সমষ্টিটোৱে হৈছে জনিয়া আৰু জনিয়াৰ যুঁজখন যদি চোৱা যায় তেনেহ'লে এখন আকৰ্ষণীয় যুঁজ আৰু ত্ৰিকোণীয়া ইতিমধ্যে কোৱা হৈছে ৰাজনৈতিক বিশ্লেষকে সেই কথা কৈছে যে ইয়াত এইবাৰ বিজেপিয়ে পানী ঘোলা কৰাত সক্ষম হ'ব বুলি কোৱা হৈছে আৰু কংগ্ৰেছৰ ভোট বহুখিনি বিজেপিৰ ফাললৈ ঢাল খাইছে বুলি কোৱা হৈছে আৰু এই যি সমষ্টি জনিয়া সমষ্টি তাত ৰফিকুল ইছলাম এ আই ডি এফৰ পৰা কংগ্ৰেছৰ পৰা শামসুল হক আৰু বিজেপিৰ পৰা তৌফিকুৰ ৰহমান মূল নজন যদিও প্ৰতিদ্বন্দ্বিতা কৰিছে নজনে তাৰ ভিতৰত কিন্তু এই তিনিজন কংগ্ৰেছ বিজেপি আৰু এ আই ইউ ডি এফ তাৰ মাজতে মূল যুঁজখন হ'ব আৰু কোৱা হৈছে যে তৌফিকুৰ ৰহমানে কিছু পৰিমাণে ভোট ল'বলৈ সক্ষম হ'ব বুলি ইতিমধ্যে কৈছে আৰু আমি যদি চাওঁ তেনেহ'লে ভোট গণনা ইয়াৰ যি ভোট গণনা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া এতিয়া অব্যাহত আছে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যে পোষ্টেল প্ৰথমতে পোষ্টেল বেলট আৰু পোষ্টেল বেলটৰ পিছতে এতিয়া ই ভি এমৰ যি ভোট গণনা আছে সেই ই ভি এমৰ ভোটগণনা ইতিমধ্যে আৰম্ভ হৈছে আৰু প্ৰায় আপুনি যিটো প্ৰশ্ন সুধিছে যে কেই বজামানত ট্ৰেণ্ডটো পোৱা যাব যদি আমি চাওঁ তেনেহ'লে 12:30 বজাত আমি সেই ট্ৰেণ্ডটো লাভ কৰিম আৰু সেই ট্ৰেণ্ডৰ আৰু ইয়াৰ ক্ষেত্ৰত আমি ইতিমধ্যে এ আই ডি এফৰ যিগৰাকী প্ৰাৰ্থী ডক্টৰ ৰফিকুল ইছলাম তেওঁৰ সৈতে আমি কথা পাতিছোঁ আৰু প্ৰবল আত্মবিশ্বাসেৰে তেওঁ এটা কথা কৈছে যে এই জনিয়া সমষ্টিটোত প্ৰতিনিধিত্ব কৰাৰ ক্ষেত্ৰত তেওঁক সকলোৱে সহায় কৰিব বা ইয়াৰ ভোটাৰে তেওঁৰ পক্ষে ভোট দিছে বুলি ইতিমধ্যে তেওঁ সেই কথাটো কৈছে কিন্তু সেই আত্মবিশ্বাস আচলতে ভোট গণনাৰ প্ৰক্ৰিয়াৰ মাজেৰে আমি গম পাব পাৰিম আৰু ইয়াৰ এই সমষ্টিটো যদি চোৱা যায় তেনেহ'লে জনিয়া এটা সমস্যাবহুল সমষ্টি আৰু এই সমস্যাবহুল সমষ্টিটোত এইবাৰ প্ৰথমবাৰৰ কাৰণে যদি বিজেপিয়ে যদি কিছু ভোট যদি লাভ কৰে বিজেপিয়ে ভোট কিমান পাব তৌফিকুৰ ৰহমানে ভোট কিমান পাব এতিয়ালৈকে কোৱা সেয়া সমীচীন নহ'ব কিন্তু আমি যদি ট্ৰেণ্ডটো চাওঁ তেনেহ'লে ট্ৰেণ্ডটো চোৱাৰ পিছত সেই কথা গম পোৱা যাব আৰু শামসুল হকো যথেষ্ট আমি শামসুল হকৰ সৈতেও কথা পাতিছিলোঁ আৰু তেওঁ সেই কথা কৈছে যে তেওঁ যথেষ্ট আত্মবিশ্বাসী আৰু এই জনিয়া সমষ্টিটোক প্ৰতিনিধিত্ব কৰাৰ ক্ষেত্ৰত বা জনিয়া সমষ্টিটোৰ সমস্যা যিবোৰ আছে সেই সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত তেওঁ কাম কৰিব বুলি ইতিমধ্যে শামসুল হকে সেই কথা জনাইছে কিন্তু ইয়াত যদি আমি পূৰ্বৰ কথা কিছুমান চাওঁ তেনেহ'লে কংগ্ৰেছৰ ক্ষেত্ৰত ইয়াত কংগ্ৰেছে ইয়াত তৰুণ গগৈক ইয়াক বাৰণ কৰিছিলে তৰুণ গগৈক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক ইয়াত কোনো ধৰণৰ প্ৰচাৰ চলোৱাৰ পৰা বাৰণ কৰা হৈছিলে তেওঁৰ ফটো কোনো এখন পোষ্টাৰ বা বেনাৰত তৰুণ গগৈৰ ফটো নাছিলে সেই কথাবোৰো যথেষ্ট ইয়াত গুৰুত্বপূৰ্ণ কাৰণ এন আৰ চি এই যদি সমষ্টিটো চাওঁ তেনেহ'লে ইয়াত সংখ্যালঘু ভোটাৰ ইয়াত তেওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰে সংখ্যালঘু ভোটাৰে আৰু সেই সংখ্যালঘু ভোটাৰে এন আৰ চিৰ ক্ষেত্ৰত তৰুণ গগৈৰ যি ভাষ্য আছিলে সেই তৰুণ গগৈৰ ভাষ্যক লৈ সন্তুষ্ট নাছিলে আৰু তৰুণ গগৈৰ ভাষ্যই এন আৰ চিক লৈ যিবোৰ ভাষ্য দিছিলে সেই ভাষ্যবোৰক লৈ পেলাই তেওঁলোক অসন্তুষ্ট আৰু যাৰ বাবেই ইয়াত তৰুণ গগৈক বাৰণ কৰা হৈছিলে বা পোষ্টাৰ বেনাৰতো তৰুণ গগৈৰ ফটো নাছিলে প্ৰিয় ৰঞ্জন নাথ আছে মই তেওঁৰ পৰা জানিব বিচাৰিম এতিয়ালৈকে কেনেকুৱা ধৰণৰ কি ট্ৰেণ্ড আগবাঢ়িছে এতিয়ালৈকে ভোট গণনা আৰম্ভ হোৱা নাই আচলতে অলপ দেৰি হ'ব খুব সামগ্ৰীয়া গতিত আগবাঢ়িছে কিছু দেৰি হ'ব বুলি আমি গম পাইছোঁ কেনেকুৱা খেলি মেলি কিহৰ কাৰণে না আৰম্ভ হওঁতে দেৰি হৈছে কিছু এতিয়া হ'ব আৰু প্ৰথম ৰাউণ্ডটো আৰম্ভ হ'ব এতিয়া 17খন টেবুলত প্ৰথম ৰাউণ্ডটো আৰম্ভ হ'ব কিমানখন টেবুলত হ'ব এই 17খন টেবুলত হ'ব মানে 17টা ৰাউণ্ড ৰাউণ্ড কিমানটা হয় এতিয়ালৈকে ঠিক হোৱা নাই কিন্তু 17খন টেবুল আছে ইয়াত প্ৰত্যেকখন প্ৰতিটো ৰাউণ্ডত 17টাকৈ গৈ থাকিব ধন্যবাদ জনাইছোঁ আৰু সেয়া প্ৰিয়ৰঞ্জন দাস আৰু জ্যেষ্ঠ সাংবাদিক তেওঁ আৰু ইতিমধ্যে তেওঁ সেই কথা জনাইছে যে লাহে লাহে খুব সামুকীয়া গতিত আগবাঢ়িছে আৰু সামুকীয়া গতিৰে আগবাঢ়ি এই যি ভোট গণনা প্ৰক্ৰিয়া সেয়া আগবাঢ়িছে কিন্তু এটা কথাই যে এই জনিয়া সমষ্টি আৰু জনিয়া সমষ্টি এইবাৰ যদি চোৱা যায় তেনেহ'লে উপ নিৰ্বাচন যথেষ্ট আকৰ্ষণীয় ৰূপত ইয়াত ৰাজু আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকিব আপডেট জনাই যাম আপোনাৰ যোগেদি আমাৰ দৰ্শকসকলক ৰঙাপুৰালৈ যাম জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা আছে লাইভত নীলোৎপল নিউজ ৰঙাপাৰা সমষ্টিৰ প্ৰথম ৰাউণ্ডৰ ভোটগণনা ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু
3056টা ভোটত ইতিমধ্যে আগবাঢ়িছে যিগৰাকী বিজেপি প্ৰাৰ্থী সেইগৰাকী আগবাঢ়িছে আৰু যি হওক ৰাজনৈতিক মহলে যি দাবী কৰি আহিছিল যে ৰঙাপাৰা সমষ্টিত এইবাৰ বিজেপি আগুৱাই আছে সেয়া সঁচা প্ৰমাণিত হৈছে আৰু মোৰ লগত ধনেশ্বৰ আছে আমাৰ ৰঙাপাৰা সাংবাদিক ধনেশ্বৰ বৰ্তমান কি ট্ৰেণ্ড আহিছে আৰু কি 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 আছে হয় বৰ্তমান যি প্ৰথম ৰাউণ্ডৰ ভোট গণনা শেষ হৈছে আৰু এই ভোট গণনাত কংগ্ৰেছে 1442টা ভোট পাইছে আৰু বিজেপিৰ যি ৰাজেন বৰঠাকুৰ তেখেতে 3456টা ভোটত ভোট লাভ কৰিছে বৰ্তমান বিজেপিয়ে 3054টা ভোটত বৰ্তমান আগবাঢ়ি আছে আৰু যিহেতু ৰঙাপাৰা সমষ্টিত বিজেপি প্ৰাৰ্থীগৰাকী দাবীদাৰ হৈ আছিল যে তেখেত জয়ী হ'ব কিন্তু প্ৰথম ৰাউণ্ডত যি ভোট গণনা এতিয়া আহিছে সেই ৰাউণ্ডৰ প্ৰথম ৰাউণ্ডৰ যি ভোট গণনা ইয়াৰ পৰা গম পোৱা গৈছে যে ৰঙাপাৰাত হয়তো বিজেপিয়ে জিতাটো প্ৰায় পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে এতিয়া বহু ৰাউণ্ড ভোট গণনা হ'বলৈ বাকী আছে কিন্তু জয়ন্ত এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ কেৱল আমি নিউজ এতিয়া অসম নৰ্থ ইষ্ট আমি সম্পূৰ্ণ সঠিক তথ্য জনাইছো আৰু জি ৰঙাপাৰা সমষ্টিত বৰ্তমান নীলোৎপল বিগ ব্ৰেকিং নিউজ ইতিমধ্যে আপুনি জনাইছে বিজেপিৰ প্ৰাৰ্থী জয়ী হৈছে।